নমস্কার বন্ধুসকল, মই সুত কলিতা আৰু ফিটনেছ আসামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিটো টপিকটো লৈছোঁ এইটো হ'ল যিসকলে মানে ভালকৈ খাই আছে, ভালকৈ ৱৰ্কআউট কৰি আছে, কিন্তু তথাপিও বডি গ্ৰ'থটো বা বিচৰা ধৰণৰ বডি গ্ৰ'থ হোৱা নাই। এতিয়া মই আপোনালোকক 5-6টামান টিপছ দিম। তো এইকেইটা টিপছৰ পৰা আপোনাৰ বডিটো মেক্সিমাম গ্ৰ'থ হ'ব আৰু আপুনি মেক্সিমাম ৰিজাল্ট পাব। আৰু ভিডিঅ'টো শেষলৈকে চাব, কিবা যদি বুজি নাপায় মোক সুধিব, মই আপোনাক আনচাৰ কৰিম। হয় বন্ধুসকল, আপোনালোকে মই 5টা টিপছ ক'ম আপোনালোকক। তো এই 5টা টিপছ আপোনালোকে ডেইলি লাইফত ইমপ্লিমেণ্ট কৰক আৰু আপোনালোকে মেক্সিমাম ৰিজাল্ট পাব। আৰু আপোনাৰ তাৰ লগতে আপুনি বাকীখিনি বস্তু ধ্যান দিব লাগিব। তাৰ আপোনাৰ খোৱা লোৱা, আপোনাৰ ৱৰ্কআউট কেনেকুৱা কৰিছে, আটাইখিনি ধ্যান দিব লাগিব। তাৰ উপৰি এইখিনি আপুনি টিপছ এড কৰক আৰু আপুনি মেক্সিমাম ৰিজাল্ট পাব। তো প্ৰথমতে আমি আহোঁ এক্সাৰচাইজলৈকে। আমি এক্সাৰচাইজটো কেনেকুৱা কৰি কৰিছোঁ সেইটোৰ ওপৰত বহুত কথা আহি পৰে। সো এক্সাৰচাইজ কৰাৰ আগতে আপুনি ভালকৈ জইণ্ট মবিলিটি কৰি ল'ব, আৰু জইণ্ট মবিলিটি কৰাৰ পিছত আপুনি ৱৰ্কআউটটো পাৰফৰ্ম কৰিলে, ৱৰ্কআউট পাৰফৰ্ম কৰাৰ পিছত ভালকৈ ফুল বডি ষ্ট্ৰেচিং। তো বহুত ক্ষেত্ৰত দেখা যায় যে মানুহসকলে কি কৰে, মানে এক্সাৰচাইজটো ফিনিছ হ'ল, ফিনিছ হোৱাৰ পিছত ডাইৰেক্ট মানে জিমৰ পৰা ওলাই গ'ল। তেনেকুৱা নহয়, যেনেদৰে আপুনি এক্সাৰচাইজ কৰাৰ আগতে জইণ্ট মবিলিটি কৰে, তেনেকুৱা কৰি এক্সাৰচাইজটো ফিনিছ হোৱাৰ পিছত আপুনি ফুল বডি ষ্ট্ৰেচিং কৰিব। তো ষ্ট্ৰেচিংটো আপোনাৰ ষ্টেটিক হ'ব লাগে, তো ডাইনামিক নহয়, ষ্টেটিক হ'ব লাগে। মানে আপুনি ষ্ট্ৰেচ কৰিলেতো কৰি আপুনি হোল্ড কৰিব লাগে, তো অকণমান টাইম আপুনি হোল্ড কৰি থাকিব লাগে। তো তেনেকুৱা কৰি আপুনি ফুল বডি এক্সাৰচাইজ কৰিব, আৰু যিটো মাছল আপুনি সেইদিনাখন ট্ৰেইন কৰিছে সেইটো মাছল অকণমান বেছিকৈ ষ্ট্ৰেচিং কৰিব। তো তাৰপিছত আপোনালোকে যে তাতকৈও বেছি এডভান্স লেভেলত যাব বিচাৰে, তেনেহ'লে আপোনালোকৰ ফৰ্ম ৰলিং। তো ফৰ্ম কিছুমান ৰলাৰ পায় আপোনাৰ, মই বাৰু ছাইডত দেখাই দিছোঁ আপোনাক। তো এনেকুৱা ধৰণৰ কিছুমান ফৰ্ম ৰলাৰ পায়। তো ফৰ্ম ৰলাৰবিলাক আপোনালোকে ইউজ কৰিব পাৰে ৱৰ্কআউট ফিনিছ হোৱাৰ পিছত। তো ভালকৈ ফৰ্ম ৰলিং কৰিলে কি হয়, ফৰ্ম ৰলিঙৰ যিবিলাক পইণ্টবিলাক থাকে সেইবিলাক ডিপ টিছুলৈকে যায়, আৰু তাৰ ফলত আমাৰ যিবিলাক ডিপ টিছু আমি ডেমেজ কৰিব পৰা নাই এক্সাৰচাইজ কৰাৰ টাইমত, তো সেইবিলাকলৈ ব্লাড চাৰ্কুলেশ্যন হয়। আৰু ব্লাড চাৰ্কুলেশ্যন হোৱাৰ পিছত আপোনাৰ মাছল ইম্প্ৰুভমেণ্ট বা মাছল ইমবেলেঞ্চ আদিৰ পৰা আপুনি দূৰত থাকে আৰু আপোনাৰ বহুত ধুনীয়াকৈ মাছলটো ফুল হৈ আমাৰ গ্ৰ' কৰে। আৰু এটা টিপছ হ'ল আপোনাৰ, যে আমাৰ চাইণ্টিফিকেলি প্ৰুভ কৰা হৈছে, যদি আমি এক্সাৰচাইজ কৰাৰ পিছত এক্সাৰচাইজ কৰোঁতে আমাৰ যেনেকুৱা বডি টেম্পাৰেচাৰটো হাই হৈ গৈ আমাৰ ব্লাড চাৰ্কুলেশ্যন বডিত হ'ল, তেনেকুৱা কৰি এক্সাৰচাইজ কৰা শেষ হোৱাৰ পিছত, মানে লগে লগে নহয়, আপোনাৰ 15-20 মিনিটছ মানে আপুনি ষ্ট্ৰেচিং কৰিলে, কুল ডাউন কৰিলে, তাৰপিছত যদি আপুনি ক'ল্ড ৱাটাৰ শ্বাৱাৰ লয়, মানে ঠাণ্ডা পানীৰে গা ধুৱে, বা আপোনাৰ কিছুমান আপুনি ৰিচাৰ্চ কৰাবিলাক চালে দেখিব যে কিছুমানে টাবত আইচ লৈ তাত সোমাই যায়। তো সকলো কাৰণে সেইটোতো বাৰু পচিবল নহয়। তো আপুনি কি কৰিব পাৰে, ৱৰ্কআউট ফিনিছ কৰা বডিটো কুল ডাউন হ'ল, 20-30 মিনিটছ পিছত ঠাণ্ডা পানীৰে গা ধুব পাৰে। তো ঠাণ্ডা পানীৰে গা ধুলে আপোনাৰ কি হয়, আমাৰ যিটো ব্লাডত হোৱাইট ব্লাড চেলছ থাকে, তো হোৱাইট ব্লাড চেলছটো আপোনাৰ বাঢ়ে, আৰু হোৱাইট ব্লাড চেলছ বাঢ়িলে আপোনাৰ মাছল ফুলনেছ বাঢ়ে আৰু লগতে আপোনাৰ ইমিউনিটিটো বাঢ়ে। তো হোৱাইট ব্লাড চেলছ বঢ়াটো ভাল, আৰু হোৱাইট ব্লাড চেলছ বঢ়াৰ লগতে আমাৰ যিবিলাক জইণ্টবিলাক থাকে, জইণ্টবিলাকৰ কাৰণে আপোনাৰ ঠাণ্ডা পানীৰে গা ধোৱাটো ভাল। সো এক্সাৰচাইজ ফিনিছ হোৱাৰ 20 মিনিটছমান ৰেষ্ট লৈ আপুনি ঠাণ্ডা পানীৰে গা ধুব। থাৰ্ড টিপছটো হৈছে আপোনালোকৰ, বহুতে কি কৰে, ৱৰ্কআউট কৰে কিন্তু ৱৰ্কআউটটো মনিটৰ নকৰে, মানে মনিটৰ মানে আপোনাৰ নোট ডাউন কৰিব লাগে। সো এইটো ভুল বহুতে কৰে, যে আপুনি যদি আজি 5 কেজিৰে ডাম্বেল ইউজ কৰি আছে, তো আপোনাৰ টাৰ্গেট হ'ব লাগে অহাকালিলৈ 1 কেজি এটা হ'লে বেছিকৈ ল'ম। আপোনাৰ লিফটিঙত প্ৰগ্ৰেছ হৈছেনে চাব লাগে, কাৰণ লিফটিং কেপাচিটি যেনেকুৱা বাঢ়িছে, মানে তেতিয়া আপোনাৰ মাছল ফাইবাৰবিলাক বডিত বাঢ়িছে, কাৰণ মাছল ফাইবাৰবিলাক হ'লে স্প্ৰিঙৰ নিচিনা, আপুনি যি আপুনি লিফ্ট কৰিছে বা আপুনি টানিছে বা ঠেলিছে, পুচিং বা পুলিং যি এক্সাৰচাইজে নকৰক, মাছল ইনভলভমেণ্ট হৈছে। তো আপুনি ৱেইট বেছিকৈ উঠাব পাৰিছে, মানে আপোনাৰ মাছল ইম্প্ৰুভ হৈছে, আৰু যেনেকৈ আপুনি মাছল ইম্প্ৰুভ হৈ গৈ থাকিব, আপোনাৰ ষ্ট্ৰেংথটো অভিয়াছলি বাঢ়ি গৈ থাকিব। সো আপোনালোকে মনিটৰ কৰিব লাগে, আপুনি যদি আজি এক্সাৰচাইজ কৰিছে যে মোৰ 5 কেজিত কমফৰ্টেবল লাগিছে, তো তেনে নেক্সট ডে আপুনি 6 কেজিত গ'লে, কিছুদিন পিছত আপুনি 6 কেজিতো আপুনি কমফৰ্টেবল হৈ যাব, মানে আপোনাৰ লিফটিং কেপাচিটি বাঢ়ি গৈ আছে আৰু মাছল ফাইবাৰ ইনক্ৰিজ হৈ গৈছে। সো আপোনালোকে সদায় মানে এক্সাৰচাইজটো কিমান কৰিলে, কিমান ছেট কৰিলে, সো মনিটৰ কৰিব। তো মনিটৰ কৰাটো প্ৰফেচনেল বডি বিল্ডিং হওক বা নৰ্মেল মানুহে যিবিলাক জিম গোৱাৰ হওক, তো আটাইখিনিয়ে কৰিব লাগে, তেতিয়া আপোনালোকে মানে আপোনাৰ প্ৰগ্ৰেছটো গম পায় আৰু এটা মটিভেশ্যন এটাও থাকে। সো ষ্ট্ৰেচিং বা আটাইখিনি টপিকৰ ওপৰত হৈ গ'ল, কিন্তু আপোনালোকে মাছল বিল্ডিঙৰ কাৰণে, যেনে আমি ৱৰ্কআউট কৰে মাছলবিলাক ডেমেজ কৰিলোঁ, তো ৰিপেয়াৰ কৰিবৰ কাৰণে কমপ্লিট মিল এটা খাব লাগে। বহুতে কি কৰে, ৱৰ্কআউট কৰাৰ পিছত অকল প্ৰটিন খাই থৈ দিয়ে, তো তেনেকুৱা নহয়, প্ৰটিন বস্তু আমাৰ বডিত লাগিব, কিন্তু তাৰ লগত আপুনি ৱেইট ট্ৰেইনিং যেতিয়া কৰিব, ৱেইট ট্ৰেইনিং কৰা হোৱাৰ লগে লগে আমাৰ বডিত থাকে মানে কাৰ্বহাইড্ৰেট লাগে।
So carbohydrate ekana lage ami jete muscle cells to damage koru to amra exercise excess finish hol finish war logale body to he muscle cells to repair koribo bisare to repair koribo karane amar body jodi ami protein bostu okol diu te tenega no hoy amar workout korar bisot complete meal eta lage complete meal mane apnar lokor fast digest hua carbohydrate lage enuka bostu carbohydrate bostu lage jiblak glycemic index to high mane body joldi digest hoy aro enuka protein bostu lage jiblak joldi joldi apnar digest hoy je apni excess finish kori protein lage boli apni chicken khabo te tenuka no hoy apnalage whey protein ba egg whites khabo lagbo moi koisu egg whites kuhum to logot noy karon kuhum to apna slow digest hobo so apuni egg whites khabo lagbo aru apnaloke jodi khai tena hole carbohydrates bostu je apnaloke fast digest hua carbohydrate khabo jibla glycemic index high to bohote ki kore workout finish war pisot oats khai die ba brown rice khai die to tenuka nokoribo weight training korar pholot apna jibla muscles store glycogen bilak jodi energy convert hoise bhangise muscle cells bilak so he bilak ami akomo refill koribo lage so tar karone apnar fast digest hua bostu lage aru tar karone apnar karone best hobo white rice to white ट्रेस तो भाल अपना स्वीट पटेटो बा नॉर्मल पटेटो भाल तो बहुत हम राइस खाई दी मैं वेट लॉस करो तो तेनुका कथा ना अपना जितू अपनी खा कार्बोहाइड्रेट सो अपना बॉडी वेट हिसाब थको इन सको क्षेत्र बेलेग बेलेग है सो अपना जो बॉडी वेट 100 केजी तेज गेनिंग से 100 ग्राम राइस खा पे और आपने कटिंग से 50 ग्राम राइस खा पे तो तेनुका हिसाब सको क्षेत्र बेलेग बेलेग हम कि आपलोर कार्बोहाइड्रेट बस्तु वेट ट्रेनिंग कर पास खब लगे कारण मसल्स तो रिपेयर हम कारण न्यूट्रिएंट लगे और इतने साइंटिफिकली कि कह दी मैंने आम जैसे प्रोटीन बस्तु खाम डाइजेस्ट हो एमिनो एसिड्स हम तो आमार मसल्स लेकिन गई पाते न्यूट्रिएंट गई पाते अकमान दीघलिया समय लगे मैंने डेढ़ दू घंटा तेनुका समय लगे सो सीखार रिपेयर प्रसेस तो पिछले काम दी नाइट्रिक ऑक्साइड लेवल्स तो मेन्टेन हो रिपेयर प्रसेस तो चलिए थको तो प्रोटीन तो लगे कि कार्बोहाइड्रेट तो खार फल कि इन्सुलिन तो स्पाइक कर और इन्सुलिने आम सदा ग्लुकोज केरी कर मैं आम जैसे कार्बोहाइड्रेट बस्तु खाम इन्सुलिन स्पाइक कर और कर लगे ग्लुकोज तो केरी कर बडी जी मसल स्टोर ग्लाइकोजन आए तक आम स्टोर हम तो मैं साइंटिफिकली बुझा दी अपना कि हम बडी तो भर तो तेनुका अपना वर्कआउट फिनिश कर एक बारे भय नाखा जो अपनी वेट लॉस कर वेट गेन करो सको क्षेत्र सेम है वेट ट्रेनिंग मसल डेमेज कर सो रिपेयर लगे रिपेयर कारण ग्लाइकोजन लगे और तार कारण अपनी कार्बोहाइड्रेट बस्तु खा और कार्बोहाइड्रेट बस्तु तो फास्ट डाइजेस्ट हुआ ग्लाइसेमिक इंडेक्स जी हाई तो तेनुका कार्बोहाइड्रेट बस्तु खा तो बंधु पाँचा आपनलोर जाते एक्सरसाइज तो बेसिक मैंने इम्प्रूव है बेसिक जो रिजल्ट पाए तार कारण मोर फल टिप्स और जो आपल मोर वीडियो भी भाल पाए आसे तेने लाइक करिबो और शेयर करिबो और आपन उत्साह जगह थकिले मैं करिबो पारिम न वीडियो भी सो मोक इन्सपायर करि थाकिबो अकमान जाते मैं आपनर सप्ताह एतिया बर्तमान अकन कमी गल एटाके वीडियो दिसो और आपनलोके सपोर्ट करले मैं निश्चय सप्ताह दुटा बा तीनटा वीडियो दिया चेष्टा करिम तो आपनर तेनुका मरम और सहारि सदा दी थाकिबो बंधुसकल तो थैंक यू फर वाचिंग. Bye-bye.